সন্ত্রাসবাদী সংগঠন হিজবুল মুজাহিদিনত অসমৰ যমুনামুখৰ যুৱক হিজবুল মুজাহিদিনৰ দুৰ্ধৰ্ষ জেহাদীৰ ৰূপত যমুনামুখৰ কামালউদ্দিন ৰফে কামিৰুজ জামান এনেকৈ কামত যদি গৈছে এইটো লৰাক চৰকাৰে গুলি কৰি মাৰি পেলাক দেশৰ অখণ্ডতা আৰু সাৰ্বভৌমত্বৰ প্ৰতি অহৰহ ভাবুকি কঢ়িয়াই অনা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী সংগঠন হিজবুল মুজাহিদিনত যমুনামুখৰ কামালউদ্দিনে যোগদান কৰাৰ বাতৰিয়ে সৰ্বত্ৰ তোল পাৰ লগাইছে ছচিয়েল মিডিয়াত ভাইৰেল হৈছে কামালউদ্দিনৰ এখন বিশেষ ফটো যিখন ফটোত হিজবুল মুজাহিদিনৰ দুৰ্ধৰ্ষ জেহাদীৰ ৰূপত তুলি ধৰা হৈছে কামালউদ্দিনক এইজন কামালউদ্দিনৰ সৈতে বিগত 10 মাহে সম্পৰ্ক নাই যমুনামুখৰ পৰিয়ালৰ ব্যৱসায়ৰ তাগিদাত কাশ্মীৰলৈ গৈছিল কামালউদ্দিন মাজে মাজে চেগা চুৰুকাকৈ পৰিয়ালৰ সৈতে সম্পৰ্ক ৰক্ষা কৰি চলা কামালউদ্দিনৰ এতিয়াৰ কোনো সুংসূত্ৰই নাজানে পৰিয়ালে জুলাইৰ 10 তাৰিখৰ পৰা আৰু যোগাযোগ কামালউদ্দিনে হিজবুল মুজাহিদিনত যোগদান কৰাৰ বাতৰিক লৈ মাতৃৰ কঠোৰ প্ৰতিক্ৰিয়া মোৰ এইটো লৰা নালাগে মোৰ আৰু 5টা লৰা আছে যমুনামুখৰ এগৰাকী মহিলাৰ স্পষ্ট আহ্বান দেশত দ্ৰোহী হলে তেওঁৰ লৰাক গুলিয়াই মাৰক চৰকাৰে তেওঁৰ ঘৰৰ সীমাৰ ভিতৰতো আনিব নালাগে লৰাৰ মৰাশ দেশত দ্ৰোহিতা কৰা এনে লৰাৰ মৃতদেহ কুকুৰ মেকুৰীক খুৱাব লাগে বুলি মন্তব্য কৰিলে কামালউদ্দিনৰ মাতৃয়ে কুকুৰ মেকুৰীক খুৱাক মোৰ লাশ নালাগে বুজিছে মোৰ লাশ নালাগে লক্ষণীয় যে হিজবুল মুজাহিদিনৰ দুৰ্ধৰ্ষ জেহাদীৰ ৰূপত কামিৰুজ জামানক তুলি ধৰা এইখন আলোকচিত্ৰত আছে কেইবাটাও ভুল তথ্য ইংৰাজী বিষয়ে স্নাতকোত্তৰ নহয় দ্বাদশ শ্ৰেণীহে উত্তীৰ্ণ কামালউদ্দিন আনহাতে কামালউদ্দিনৰ পিতৃৰ নাম ইব্ৰাহিম জামান নহয় ছাইদুল ইছলামহে বাংলাদেশ নহয় আমেৰিকাত কিছুদিন শ্ৰমিক হিচাপে কাম কৰিছিল কামালউদ্দিনে অভাৱৰ দায়ত বহুত হেৰি কৰি এই ফালাউৰ বুলি কয় আমেৰিকাৰ আণ্ডাৰত তাত পাতিছে 4 বছৰ আছিলে যি কামানি কৰিছে লৈ আহিছে আহি পেলাই ই এতিয়া কি কৰিবি ইয়াত থাকি যমুনামুখত মানে বিজনেছৰ কোনো লাইন নাই তো কৈছে আমাৰ আৰু যমুনামুখৰ 20-25টা ল'ৰা আছে কাশ্মীৰত মই সিহঁতৰ লগত যাওঁ মা মোৰো ভতিজা ল'ৰাও আছে এতিয়াও বৰ্তমান আছে তাত কৈছে সিহঁতে দোকান টোকান কৰি বহুত পইচা কৰি কৰে মই সিহঁতৰ লগত যাওঁ সঁচাকৈয়ে হিজবুল মুজাহিদিনত যোগদান কৰিলে নেকি যমুনামুখৰ যুৱক কামিৰুজ জামানে এই ভাইৰেল আলোকচিত্ৰ আৰু চাঞ্চল্যকৰ বাতৰিৰ আগ ধৰি অসম আৰক্ষীয়ে ইতিমধ্যে কাশ্মীৰৰ আৰক্ষীৰ সৈতে অব্যাহত ৰাখিছে তদন্ত আমি জম্মু কাশ্মীৰ পুলিচৰ লগতো যোগাযোগ কৰিছোঁ তাৰ পৰা গম পোৱা গৈছে যে কামৰূপ জামান নামৰ এজন ল'ৰাই হিজবুল মুজাহিদিনত জইন কৰিছে বুলি কৈছে আচলতে ইনফৰ্মেশ্যন তেনেকুৱা ধৰণেৰে আমি পাইছিলোঁ কিন্তু এইটো মই জম্মু কাশ্মীৰ পুলিচৰ লগত যোগাযোগ কৰোঁতে তেওঁলোকে কৈছে যে এই বস্তুটো আমি এতিয়ালৈকে একো ক'ব নোৱাৰোঁ বিগত 10 মাহে নিজৰ সন্তানৰ কোনো সুপুত্ৰ নোপোৱা এইটো পৰিয়ালেও কাশ্মীৰৰ আৰক্ষী থানাত ইতিমধ্যে কামালউদ্দিন নিৰুদ্দেশ হোৱাৰ গোচৰ ৰুজু কৰিছে ইয়াৰ মাজতে কামালউদ্দিনৰ মাতৃৰ স্পষ্ট স্থিতি দেশদ্ৰোহিতা প্ৰমাণ হ'লে পুত্ৰক চৰকাৰে মৃত্যুদণ্ডৰে দণ্ডিত কৰক যমুনামুখৰ পৰা নীলোৎপল বৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট